Ajmal since 1951. সময় গতিশীল, গতিশীল সময়ৰ সতে খোজ মিলাই পৃথিৱীয়ে বাগৰ সলায়। প্ৰতিটো দিনত, প্ৰতিটো মুহূৰ্তত ছটিয়াই যায় দিগন্তত নতুন কিৰণ। ন জ্যোতিৰে, ন চিন্তাৰে আগবাঢ়ি যাব বিচাৰে এই ধৰাৰ প্ৰতিজন মানৱ। থৈ যাব বিচাৰে সমাজখনৰ প্ৰগতিৰ বাবে, উন্নয়নৰ বাবে কৰ্মৰ চানেকি। কিন্তু সময়ৰ লগত খোজ মিলাই সকলোৱে জানো যাব পাৰে আগবাঢ়ি, আশাৰ কলিবোৰ জানো ফুলি উঠে। সেয়েহে চাগে কালাম চাহাবে কৈছিল, সময়ৰ বালিচৰত যদি তোমাৰ পদাংক থৈ যাব খোজা, তোমাৰ ভৰিহাল চোচৰাই নানিবা। অসম ৰাজ্যৰ সাহিত্য সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ অবিভক্ত নগাঁও জিলা, ইয়াতেই গুৰুজনা অসমীয়া জাতিৰ পিতৃ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। গুৰুজনাই বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ যোগেদি প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহক সম্প্ৰীতিৰ একতাৰ দোলেৰে বান্ধি ৰাখিছিল। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি নগাঁও জিলাৰ হোজাই অঞ্চলৰ এখন পিছপৰা গাঁও আলিনগৰ, য'ত নাছিল শিক্ষাৰ পোহৰ, কেৱল আছিল দুবেলা দুমুঠি খোৱাৰ তাৰণাত সাৰ ভঙা পৰিশ্ৰম কৰা কিছুসংখ্যক দৰিদ্ৰ পৰিয়াল। পিতৃ মৰহুম হাজী আজমল আলী চাহাবৰ ঔৰসত আৰু মাতৃ মৰিয়মুন নেছাৰ গৰ্ভত জন্ম হোৱা বদৰুদ্দিন চাহেব তৃতীয় পুত্ৰ। হাজী চাহেব এগৰাকী মহান ধৰ্মপ্ৰায়ণ ব্যক্তি আছিল। তেখেতে নিজৰ মন মগজুত পুহি ৰাখিছিল সততা। দেহৰ প্ৰতি ৰন্ধে ৰন্ধে সিঁচৰিত হৈ আছিল সততাৰ বীজ। তেখেতে প্ৰতি মুহূৰ্তত অনুভৱ কৰিছিল সৎপথেৰে, সৎচিন্তাৰে আগবাঢ়িলে আল্লাক বোলে ওচৰতে পায়। ডংকি গাঁৱৰ ভিতৰত এটা আলিনগৰ এটা সৰু গাঁও আছে, হোজাইৰ পৰা 3 কিলোমিটাৰ ভিতৰত। আৰু সেই গাঁৱত আমাৰ মোৰ জন্ম হৈছে 1956ত। ক্লাছ 8লৈকে তাতেই মই পঢ়িছোঁ। তাৰপিছত মই বম্বে গৈছোঁ। বম্বে গোৱাৰ পিছত ইংলিছ ক্লাছ মই পঢ়িছোঁ কনভেণ্ট স্কুলত। তাৰপিছত মই মাদ্ৰাছাৰ শিক্ষা আৰম্ভ কৰিছোঁ, মাদ্ৰাছাৰ শিক্ষা বম্বেত লৈ। তাৰপিছত উত্তৰ প্ৰদেশৰ আমাৰ ইছলামিক ইউনিভাৰ্চিটি, মুছলমানৰ যিটো সবচে ডাঙৰ ইউনিভাৰ্চিটি, সেইটোত মই পঢ়ি আমাৰ মাষ্টাৰ ডিগ্ৰী মই তাৰ পৰা লাভ কৰিছোঁ। 40ৰ দশকত হোজাইত সৰু সুৰাকৈ ব্যৱসায় আৰম্ভ কৰা হাজী আজমল আলী চাহেবৰ দৃষ্টি বহুদূৰ আছিল। তেওঁ আল্লাক প্ৰাৰ্থনা কৰিছিল, হে আল্লাহ, তুমি মোক ইমানখিনি সামৰ্থ্য দিয়া যে মই মোৰ সমাজৰ অভাৱগ্ৰস্ত দুৰ্গত মানুহখিনিৰ দুখ মোচন কৰিব পাৰোঁ। হাজী চাহেবে প্ৰথমে হোজাইৰ পৰা ৰেলেৰে গৈ মুম্বাইত উপস্থিত হ'ল, আৰু সেই তাৰে পৰাই আজমল ব্যৱসায়িক উত্থানৰ কাহিনীৰ শুভ আৰম্ভ। কালক্ৰমত আজমল পৰিয়ালৰ ব্যৱসায়িক সাম্ৰাজ্যই 7 সমুদ্ৰ অতিক্ৰম কৰি আৰব মহাদেশত শাখা বিস্তাৰ কৰিলে, আৰু আজিৰ তাৰিখত আজমল পাৰফিউমছৰ সুগন্ধিৰ বজাৰ এছিয়া, আফ্ৰিকা আৰু ইউৰোপ মহাদেশৰ 34খন দেশত বিস্তৃত হৈ আছে। মুম্বাইৰ মনোৰঞ্জন জগত বলিউডৰ পৰা আৰম্ভ কৰি বিশ্ব মনোৰঞ্জনৰ কেন্দ্ৰ হলিউডলৈ, আৰু আৰব উপমহাদেশৰ ৰাজ পৰিয়ালসমূহৰ পৰা আৰম্ভ কৰি লণ্ডনৰ ৰাজ পৰিয়ালৰ প্ৰতিনিধিলৈ আজমল পাৰফিউমছৰ অলেখ গুণমুগ্ধ বিদ্যমান। Well, firstly, we understand the usage of food. We are using not just are we using oud, but we're using a reasonable proportion of oud in the formulations, which is considerably different from what the Western counterparts are doing. The other thing is that we don't lose our signature, which is not what in the industry they call them oriental, but I prefer to call them Arabic fragrances. And that is actually a step closer to where we are today, or where our heritage is, than the Western interpretations of oud fragrances. The fun is about
handling every challenge in an exciting way. I think it was amazing, something totally different. I think it's exciting for everybody, it's new for everybody. Abdullah has chosen to kind of launch his perfume is amazing. And then, you know, the dresses, the gowns that Nisha's designed for the perfumes have been so much fun. কেৱল সুগন্ধিয়েই নহয় আৰব উপমহাদেশত কাপোৰ চামৰাৰ সামগ্ৰী আৰু ৰিয়েল ষ্টেটৰ জগততো আজমল এটা বিশ্বাসযোগ্য নাম এই বিশাল ঔদ্যোগিক আৰু ব্যৱসায়িক সাম্ৰাজ্যৰ পৰা আৰ্হিত ধনৰ এটা অংশ যাক ইছলামিক বিধি অনুসৰি জাকাত বুলি কোৱা হয় সেই ধনেই আজমল পৰিয়ালৰ সমাজ সেৱামূলক কামত খৰচ হোৱা ধনৰ মূল উৎস দেউকা মেলি উৰি গুচি যায় সময় পাখি লগা সময়ৰ দেউকাত উঠি আজমল চাহাবৰ পৰিয়ালৰ বাণিজ্যিক পৰিসৰ সমগ্ৰ বিশ্বজুৰি প্ৰসাৰিত হয় আজমল গ্ৰুপ অৱ কোম্পানীজ এছিয়া মহাদেশৰ এটি উল্লেখনীয় কোম্পানীৰূপে স্বীকৃত হয় পিতৃ হাজি চাহাবৰ মহানুভৱতা মানৱ দৰদী গুণেৰে অনুপ্ৰাণিত বদ্ৰুদ্দিন চাহাবে পিতৃৰেই পদাংক অনুকৰণ কৰিলে আজমল চাহাবে শৈক্ষিক আঁচনি আৰু পৰিকল্পনাক সফল কৰি তোলাৰ দুৰ্বাৰ হেঁপাহ মনত পুহি ৰাখিছিল সেই হেঁপাহ সফল কৰি তুলিবলৈ তেওঁ প্ৰতিষ্ঠা কৰিলে মৰকাজুল মাআৰিফ হাজি আব্দুল মজিদ মেমৰিয়েল পাব্লিক ট্ৰাষ্ট আৰু আজমল ফাউণ্ডেশ্যনৰ দৰে মানৱসেৱী তথা সমাজসেৱী অনুষ্ঠানৰ অসমৰ স্বাস্থ্যখণ্ডক আগুৱাই নিয়াৰ সংকল্প য'ত সাধাৰণ এটা বেমাৰত কাৰো মৃত্যু হ'ব নোৱাৰে সাধাৰণ জনতাই চিকিৎসাৰ বাবে হাহাকাৰ কৰিব নালাগে যি সপোন দেখিছিল আজমল চাহাবৰ পিতৃ হাজি চাহাবে এই মাল্টি স্পেচিয়েলিটি হস্পিটেলখন উন্মোচন কৰে শান্তিৰ নবেল বঁটা বিজয়ী মাদাৰ টেৰেজাই আজমল ডাঙৰীয়া ৰাজনীতিত আহিছে 2005 চনত কিন্তু তেওঁ সামাজিক কাম কাজ আৰম্ভ কৰিছে 1982 চনৰ পৰা আজমল ডাঙৰীয়া বা আজমল ডাঙৰীয়া পৰিয়ালে সমাজৰ কাৰণে মানৱতাৰ কাৰণে ব্যক্তিগত পুঁজিৰ পৰা যিখিনি কাম সমাজৰ কাৰণে কৰি আছে সেইখিনি কাম এখন চৰকাৰে কৰা কামতকৈ কোনো গুণেই কম নহয় মহান উদ্দেশ্য আগত ৰাখি আজমল চাহাবে প্ৰতিষ্ঠা কৰে হাজী আব্দুল মজিদ স্মাৰক চিকিৎসালয় আৰু গৱেষণা কেন্দ্ৰ খুজাই আল চালাম চিকিৎসালয় গোৱালপাৰা বদৰপুৰ দাতব্য চিকিৎসালয় আৰু আহক চিকিৎসালয় মৈৰাবাৰী মই ডক্টৰ প্ৰদীপ কুমাৰ দেৱ মহন্ত মই নিজদিং নগাঁও জিলাৰ আহক হস্পিটেলৰ ছুপাৰিণ্টেণ্ডেণ্ট কাম গাইনেকলজিষ্ট হিচাপে মই বৰ্তমান কাৰ্যনিৰ্বাহ কৰি আছোঁ 30খন বিচনা লৈ পেলাই ইয়াত প্ৰথম OPD আৰম্ভ কৰি যোৱা 2010 চনৰ পৰা যেতিয়া আৰম্ভ হ'ল কিন্তু 2013 চনত প্ৰথম ইয়াত অপাৰেশ্যনৰ যি সুবিধা সেই অপাৰেশ্যনৰ সুবিধাখিনি ইয়াত আৰম্ভ কৰা হ'ল এই আটাইকেইটা দাতব্য প্ৰতিষ্ঠানৰ প্ৰতিষ্ঠাপক তথা পৰিচালন ন্যাসৰক্ষী হৈ সমাজলৈ আগবঢ়াই গ'ল মহান সেৱা When my father started this hospital, he never had even 1% of the resources. But today, the hospital is not a dream, it's a reality, it's coming. ইয়াৰ উপৰিও এই মহান ব্যক্তিগৰাকী মৰকাজ একাডেমী 2006 চনত মৰিয়ম আজমল ওমেন্স কলেজ অৱ ছায়েন্স এণ্ড টেকন'লজি আজমল গ্ৰুপ অৱ কলেজেছৰ অন্তৰ্গত 20খন কলেজৰ প্ৰতিষ্ঠাতা আজমল ফাউণ্ডেশ্যন Established and patronized by Ajmal family. Ajmal Foundation, Ajmal পৰিয়ালৰ দ্বাৰা প্ৰতিষ্ঠিত আৰু পৰিচালিত এটা স্বেচ্ছাসেৱী প্ৰতিষ্ঠান মৌলানা বদ্ৰুদ্দিন আজমল আৰু ছিৰাজুদ্দিন আজমলে ইয়াৰ নেতৃত্ব লৈ আছে আজমল ফাউণ্ডেশ্যনে আধুনিক শিক্ষা কৰ্মসংস্থাপন মহিলা সবলীকৰণ সাহায্য আৰু পুনৰ সংস্থাপন আৰু পৰিৱেশ সংৰক্ষণৰ হকে কাম কৰি আছে আজমল ফৰ এডুকেশ্যন এণ্ড এডুকেশ্যন ফৰ অল এই আদৰ্শক সাৰোগত কৰি আজমল ফাউণ্ডেশ্যনে এতিয়ালৈকে 21খন মহাবিদ্যালয় BEd কলেজ আদি স্থাপন কৰিছে মহিলা শিক্ষাৰ ক্ষেত্ৰত মৰিয়ম আজমল কলেজ অৱ ওমেন ছায়েন্স এখন উল্লেখযোগ্য শিক্ষা প্ৰতিষ্ঠান আজমল ফাউণ্ডেশ্যনে সমাজ সেৱামূলক কামসমূহ আজমল পৰিয়ালৰ ব্যক্তিগত সাহাৰ্য পুঁজিৰ পৰা কৰি আছে আজমল গ্ৰুপ অৱ কোম্পানীয়ে ইয়াৰ কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটিৰ অংশ হিচাপে এই কাম কৰি আছে আজিৰ তাৰিখত আজমল ফাউণ্ডেশ্যন কেৱল অসমৰে নহয় পূৰ্ব ভাৰতৰ এটি লেখত ল'বলগীয়া সমাজ সেৱামূলক প্ৰতিষ্ঠান আৰু এনে কামৰ বাবে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে আজমল ফাউণ্ডেশ্যনক বিভিন্ন বঁটা উদগনিমূলক পত্ৰ আদিৰ জৰিয়তে স্বীকৃতি দিছে অসমৰ মাননীয় ৰাজ্যপালেও আজমল ফাউণ্ডেশ্যনক বিশেষভাৱে প্ৰশংসা কৰি পত্ৰ লিখিছে
শিক্ষাই সমাজৰ উন্নতিৰ মূল চাবিকাঠি। এই কথাষাৰৰ বাস্তৱিকতা মৰ্মে মৰ্মে উপলব্ধি কৰি আজমল চাহাবৰ পৰিয়ালে অসমৰ বিভিন্ন পিছপৰা অঞ্চলত স্কুল কলেজ প্ৰতিষ্ঠা কৰি বিলাবলৈ চেষ্টা কৰিছে শিক্ষাৰ জ্যোতি। আজমল ফৰ এডুকেশ্যন এণ্ড এডুকেশ্যন ফৰ অল, এই কথাষাৰকে সাৰোগত কৰি আজমল চাহাবে আজমল ফাউণ্ডেশ্যনৰ যোগেদি সমাজ সবলীকৰণ আৰু শিক্ষাৰ দিশত আজমল গ্ৰুপ অফ কলেজেছ স্থাপন কৰি এটা নতুন যুগান্তকাৰী যাত্ৰা আৰম্ভ কৰে। আজমল ফাউণ্ডেশ্যন ধুবুৰী ব্ৰাঞ্চত আজমল স্কিল ট্ৰেইনিং চেণ্টাৰ চলাই আছে। বৰ্তমান আমাৰ ইয়াত আপোনালোকে চাইছে চিলাই মেচিন, যিটো ফেশ্বন ডিজাইনিঙৰ 47 বেনিফিচিয়াৰী আছে, আৰু বিউটি কালচাৰৰ এটা কোৰ্চ চলি আছে, তাত আমাৰ 45 বেনিফিচিয়াৰী আছে। তাৰ উপৰিও আজমল কম্পিউটাৰ চেণ্টাৰ এখন আছে। আজমল কম্পিউটাৰ চেণ্টাৰটো 2008ৰ পৰাই চলি আছে। আমাৰ নাম ৰিয়া নাগ, আমি এখানে কম্পিউটাৰ শিকছি এক বছৰৰ জন্য। মোৰ নাম ৰাজশ্ৰী সাহা, মই ইয়াত আহিছোঁ বিনামূলীয়াকৈ ট্ৰেইনিং ল'বলৈ। ইয়াৰ পিছত ওলাই গৈ মই স্বনিৰ্ভৰশীল হ'ব পাৰিম। নমস্কাৰ, মোৰ নাম দীপা শৰ্মা, মই ইয়াত আজমল ফাউণ্ডেশ্যনৰ ফেশ্বন ডিজাইনিঙত ফেশ্বন শিকি আছোঁ। মই মিছ শামিমাতুল কোবৰা, ঘৰ গোসাইগাঁও, বিটিএডি। আজমল ফাউণ্ডেশ্যনে মোক যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে। আজমল CSRৰ অধীনত মৌলানা বদরুদ্দিন আজমল চাহাবে মহিলা সবলীকৰণৰ বাবে গ্ৰহণ কৰিছে বিভিন্ন ধৰণৰ আঁচনি। 2006 চনত মৰিয়ম আজমল ওমেন্স কলেজ অফ ছায়েন্স এণ্ড টেকন'লজি নামৰ মহিলা মহাবিদ্যালয়ৰ স্থাপন কৰে। অত্যাধুনিক বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগেৰে স্থাপন কৰা এইখন এখন অতি উন্নত মানৰ মহাবিদ্যালয়। Seeing is believing, you know. So I visited that Mariam Ajmal Women's College of Science and Technology, and I was I'm so happy that there is a organization, an institution like this in the place in Hujai in Assam. People, I wonder why students go out of Assam, you know, to pursue their education outside, when we have a organization, an institution like Mariam Ajmal's Women's College of Science and Technology. Tar loge loge Ajmal sahabe jotishtho gurutto dise karikuri aru mukto shikhar uporoto. ঘৰে ঘৰে শিক্ষা, চৰে চৰে শিক্ষা, যিটো সময়ত গোটেই অসমৰ শিক্ষিতৰ হাৰ প্ৰায় 54%, সেই একে সময়তে গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাত 14খন জিলাত চেডেলি ভেডেলি হৈ থকা চৰসমূহৰ শিক্ষিতৰ হাৰ মাত্ৰ 19%। চৰৰ মানুহ যিমান দুখত থাকে, অমানৱতা অৱস্থাত থাকে, সেইটো এজন মানৱ জাতিৰ কাৰণে বহুত ডাঙৰ চেলেঞ্জ। ইমোশ্যন যদি কোনো মানুহৰ ভিতৰত থাকে, মানৱতা থাকে, এই মানুহসকলক লৈ কেতিয়াবা পলিটিক্স কৰিব নোৱাৰে। আমিও যিমান কাম কৰাৰ চেষ্টা কৰি আছোঁ এইসকলৰ কাৰণে, ইতিমধ্যে আমাৰ আজমল ফাউণ্ডেশ্যনে ঘৰে ঘৰে শিক্ষা, চৰে চৰে শিক্ষা বুলি এটা প্ৰজেক্ট বা এটা আৰম্ভ কৰিছে। আমি 35টা স্কুলত সাহায্য পঢ়াইছোঁ উইদিন ওৱান উইক। আমি এইটো দিছোঁ আৰু এইটো গোটেই অসমৰ চৰত আমি এইটো শিক্ষাৰ দিশে আগবঢ়াব লাগিব। আমাৰ কি নাম হেলথ কেয়াৰৰ আমি এইটো চেষ্টা কৰিব লাগিব। সেই মানুহবিলাকক মানৱ জাতি হিচাপে জীয়াই থকাৰ আমি যিবাৰ ব্যৱস্থা আছে, একদম ধুবুৰীৰ পৰা হদিয়ালৈকে এইসব কাম কৰিব লাগে। এইটো মানৱতাৰ কাৰণে কৰোঁ, আমি কোনো পলিটিক্সৰ কাৰণে এইটো কৰা নাই। আজমল চাহাবৰ এটা সপোন অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মেধাসমূহক বিচাৰি উলিওৱা আৰু তেওঁলোকক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সৈতে ফেৰ মাৰিব পৰাকৈ গঢ়ি তোলা। সেইকাৰণে তেওঁ 1982 চনৰে পৰাই মেডিকেল, ইঞ্জিনিয়াৰিং আদি শাখাৰ মেধাৱী অথচ দুখীয়া ছাত্ৰ ছাত্ৰীক স্কলাৰশ্বিপ অৰ্থাৎ জলপানী দিবলৈ আৰম্ভ কৰে। আজি অসম আৰু ৰাজ্যৰ বাহিৰত বিভিন্ন হস্পিটেলত কৰ্মৰত অতি কমেও 500 এনে চিকিৎসক ওলাব যি আজমল চাহাবৰ জলপানী লৈ শিক্ষা গ্ৰহণ কৰিছিল। এক কথাত ক'বলৈ গ'লে আজমল পৰিয়ালে যোৱা প্ৰায় 4 দশক জুৰি অসমত মানৱ সেৱামূলক ইমানখিনি কাম কৰিছে যি অসম কিয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে আন কোনো ব্যক্তি বা পৰিয়ালৰ ক্ষেত্ৰত বিৰল। তেওঁ নিজে বহুবাৰ কৈছে যে এই কামবোৰ তেওঁ কোনো প্ৰাপ্তিৰ আশাত কৰা নাই। সার্ভিস টু ম্যান ইজ সার্ভিস টু গড, এইটোৱে আজমল সাহেব আর তেওঁ পৰিয়ালৰ সমাজ সেৱামূলক কামৰ দৰ্শন। আজমল সাহেব রাজনীতি কৰা মানুহ নহয়, তেখেত রাজনীতি কৰা মানুহ নাছিল, কিন্তু 2005 চনত বিশেষ পৰিস্থিতিত তেওঁ হঠাৎ রাজনীতি আহিবলগীয়া হল। সেইকাৰণে আমি আজমল সাহেবৰ গাত পৰম্পৰাগত ৰাজনীতিজ্ঞ যিখিনি কথা বৈশিষ্ট্য সেইখিনি আমি দেখা নাপাওঁ। বহুতে কয় যে আজমল সাহেব ৰাজনীতিলৈ অহাৰ কাৰণেই
মাজে সময়ে তেওঁ সমালোচনার মুখামুখি করিব লগাত পড়ে। রাজনীতিলৈ নহা হলে এনে পরিস্থিতির সৃষ্টি নহলহেতেন। কিন্তু এই কথাবুরক লৈ আজমল সাহেব কেতিয়াও ব্যতীত নহয়। হাজার সমালোচনায়ও বিচলিত করিব নোৱাৰাটো আজমল সাহাবৰ বিরল মানবীয় গুণ। যিসকলে ভাল কাম করে আহিছে, যিমান ডাঙৰ ডাঙৰ ঋষিমণি মণি ঋষিমণি ডাঙর পীর ফকির অকল আজান ফকিরর নিচিনা মানুষবিলাক আর আমার ইয়াত শঙ্কর আজানের দেশ, সেইটো তো সিহকলকে মানুষে মাফ করা নাই। গৌতম বুদ্ধক মাফ করা নাই, আল্লাহ রসুল মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামকে মাফ করা নাই, ঈসা মসিহ তেখেতকে মাফ করা নাই, তেখেত তো চুলিক চড়াই দিছে। তো আমি ভাল কাম করিলে যে মানুষ তারিফ করিব, আমি এইটো কেতিয়াবা ইচ্ছাও করা নাই। আর যিমান যে পারে বুয়া কোক, আমি আমার ভাল কাম যে লাইনে আমি চলি আছো, উনকা যে কাম হলে মহব্বত জানে, মেরা পেগাম মহব্বত জাহা তক পৌঁছে, পুরা পৃথিবীর মহব্বত প্যার প্রেমর যেটু মেসেজ আছে সেইটা আমি সদায় দিয়ে থাকিম। যান কোনো মানুষে বেয়া করব, যান কোনো মানুষ আলোচনা করত সমালোচনা করত, আমার সেইটা পড়া নাই, আমি আমার কামটু চলাই থাকি। আজমল সাহাবে এই সমস্যা সমূহ জর্জরিত মানুষিনিক নিজা উদ্যোগত সহায় সাহায্য আগবাই প্রগতির দিকত ধাবিত করার চেষ্টা চলাই অহাই নহয়, সংসদর মজিয়াটো যথার্থ রূপত উপস্থাপন করে আহিছে। 2009 চনত লোকসভালৈ নির্বাচিত হওয়া আজমল সাহাবে লোকসভাত 70টাতকৈ অধিক বিতর্কত অংশগ্রহণ আর প্রায় 500টা প্রশ্ন উত্থাপনেরে উত্তর পূর্বাঞ্চলের শ্রেষ্ঠ সাংসদ হিসাবে পরিগণিত হয়েছে। জব তক ইস মুল্ক কা গরিব আগে আগে নেই বড়েগা, গান্ধীজিকে কহনে হিসাব সে গাঁওকে লোক আগে আগে নেই বড়েঙ্গে তো ইস দেশ কি তরক্কি কেসে হোগি। আমারে আসাম কা সবসে বড়া মসলা চেয়ারম্যান সাহেব ফ্লড আর ইরোশন হ্যায়, পুরা ব্রহ্মপুত্র নদী ये हमारे आसाम के लिए देव बन चुका है, एक भूत की शक्ल इख्तियार कर चुका है। मेरा डिमांड है कि अगर वांग नदी चाइना में इसको प्रोटेक्ट करके चाइना गवर्नमेंट इसको बेहतर इस्तेमाल के लिए काम कर सकती है, वाई नॉट ब्रह्मपुत्र? ब्रह्मपुत्र को हम क्यों नहीं कंट्रोल कर सकते हैं? इसके लिए जवाहरलाल नेहरू साहब ने 1960s में एक प्रोग्राम दिया था, मेरा डिमांड है कि उसको लागू किया जाए और इस भूत से हमारी निजात दिलाया जाए। इससे बड़े बड़े प्रोजेक्ट हो सकते हैं, लेकिन ये हजारों লাখো লোকো এ বেঘর কর দে চেয়ারম্যান সাহেব মানে কেনা চাহা আজ যে আসাম কাজ বাংলাদেশি কাজ মসলা হ্যাঁ আজ ফরেনার্স কাজ ইস্যু হিসকা 90% ইসি বজা ইয়ে ব্রহ্মপুত্র হ্যাঁ ইস ব্রহ্মপুত্র কন্ট্রোল কর লিয়া যায়, ফ্লড আর ইরোশন কন্ট্রোল কর লিয়া যায়, ডিসপ্লেস পার্সন আগর উনকে সার্টিফিকেট দিয়ে দিয়ে যায় তো ইয়ে মসাইল বহুত হদ তক কন্ট্রোল হো সকতে হ্যাঁ। চেয়ারম্যান সাহেব মানে ইয়ে কেনা চাহা আপকে মাধ্যম সে কে ইস চিজোকে উপর গভর্নমেন্ট অফ ইন্ডিয়া সিরিয়াসলি ইসকে উপর চিন্তা করেন। দূসরি বাত যে আমার আসাম মে হ্যাঁ কেনা চাহা বড়ে আফসোস কে সাথ কে সারি দুনিয়া পুরো হিন্দুস্তান মে ইন্ডাস্ট্রিয়াল ডেভেলপমেন্ট গ্রোথ কে উপর হর রোজ নয় ইন্ডাস্ট্রিজ বনতে হ্যাঁ। আমার আসাম মে লাস্ট অ্যাসেম্বলি মে মে থা, আমার ইন্ডাস্ট্রিয়াল মিনিস্টার সাহেব নে ইয়ে কাহা কে 19,000 সে জাদা ইন্ডাস্ট্রি আসাম মে বন্ধ হো চুকি হ্যাঁ। কেসে আনএমপ্লয়মেন্ট কা মসলা হম হল করেঙ্গে, কেসে বেরোজগারি দূর হোগি? মাইনরিটিজ কি জাহা তক বাত আতি হ্যায় তো হামারে আসাম মে মাইনরিটিজ কে অন্দর টি গার্ডেন কে লোক মুসলিম মাইনরিটি কে বাদ সবসে বড়ে মাইনরিটিজ হ্যায়। কুছ রাজবংশী হ্যায়, দিমাসা হ্যায়, কার্বি হ্যায়, হামারে বঙ্গালী ভাই হ্যায়, ইনকি সমস্যাওঁ কো কোন দেখেগা? আজ আসাম গভর্নমেন্ট ইয়ে কহতি হ্যায় কি হাম তরক্কি কর রহে হ্যায়, আসাম গভর্নমেন্ট ইয়ে কহতি হ্যায় কি হাম হর রোজ আগে বড় রহে হ্যায়, সিকিউরিটি কা ইয়ে হাল হ্যায় কি হাম লোক ঘর সে চিফ মিনিস্টার বাহার নেই নিকল সকতে বগৈর সিকিউরিটি কে, আধে ঘন্টে আধে কিলোমিটার কে অন্দর যা চিফ মিনিস্টার রহতে হ্যাঁ বম ফটতা হ্যায়। চেয়ারম্যান সাহেব মানে আপকে জরিয়ে সে কেনা চাহা আগর আসাম মে আপ শান্তি চাহতে হ্যাঁ, আসাম ইস পুরে মুল্ককে পিছড়ে হুয়ে নম্বর ওয়ান ইলাকো কে অন্দর নাম আগর আতা হ্যায় তো আসাম কা নাম আতা হ্যায়, করপশন মে আগর দেখা যায় তো নম্বর ওয়ান আসাম কা আতা হ্যায়, ইন্ডাস্ট্রিয়াল ডেভেলপমেন্ট মে বুরাই কা নাম আগর আতা হ্যায় তো আসাম কা নাম আতা হ্যায়, তরক্কি ওয়াহ হোতি হ্যায় নিচে সে, পুরি দুনিয়া কি তরক্কি হোতি হ্যায় উপর সে, বর্ডার সিলিং আজ তক অধ্যক্ষ মহোদয় আপ মাধ্যম সে কেনা চাহা যে বর্ডার কো আজ তক যে হ্যাঁ ও ফেন্সিং কিয়া যা রা হ্যায়, লাখো করোড়ো রুপিয়ে ইস বাহানে সে চেয়ারম্যান সাহেব খতম হো গে আর উসকা 10% ভি আজ লোকো কো ফায়দা নেই হুয়া। মেরা ডিমান্ড হ্যায়, হামারি পার্টি কা ডিমান্ড হ্যায়, হাম ইয়ে চাহতে হ্যায় আর হামনে বার বার ডিমান্ড কিয়া হ্যায় আপকে মাধ্যম সে কি উসকো জল্দ সে জল্দ সিল করনে কা উসকো বন্দোবস্ত কিয়া যায়। ইসকে সাথ সিকিউরিটি কা মামলা হ্যায়, ইনসার্জেন্সি কা মামলা হ্যায়, বাহার সে ঘুসপেট কা মসলা হ্যায়। রাজনীতিলৈ অহার বাবে আদর্শগত সংঘাতর হেতু বা কারোবার স্বার্থত আঘাত পড়ার হেতু আজমল সাহেব সমালোচনার সম্মুখীন হয়।
এয়া স্বাভাবিক, কারণ রাজনীতির জগৎখনেই এনেকুৱা। ইয়াত চলে নেতিবাচক প্রচাৰ, কোনোবাই কোনোবাই তেওঁক আনকি ভিলেইন সজাবলৈকো চেষ্টা চলোৱা দেখা যায়। কিন্তু ইমানৰ পিছতো সাধাৰণ ৰাইজৰ আকৰ্ষণ, মৰম, শ্ৰদ্ধা আৰু স্বীকৃতি আজমল চাহাবে যথার্থ ৰূপত পাই আহিছে। তেওঁক ইতিমধ্যে বিশ্বৰ সৰ্বাধিক প্ৰভাৱশালী 500 গৰাকী মুছলমানৰ তালিকাত স্থান দিয়া হৈছে। আউটলুক আলোচনীয়ে তেওঁক দিছে অসমৰ সৰ্বাধিক জনপ্ৰিয় ব্যক্তিৰ স্বীকৃতি। ইণ্ডিয়ান এক্সপ্ৰেছ কাকতেও ইতিমধ্যে তেওঁক 2016 চনৰ ভাৰতৰ 100 গৰাকী প্ৰভাৱশালী ব্যক্তিৰ তালিকাত স্থান দিছে। কোনোবাই কোনোবাই আজমল চাহাবক বাংলাদেশীৰ ৰক্ষক বুলিও অভিযোগ কৰে। কিন্তু আসল কথাটো হ'ল, বিদেশী সমস্যা সমাধানৰ বাবে সীমান্ত সিল কৰিব লাগে বুলি দাবী কৰা আজমলেই হৈছে সৰ্বপ্ৰথম ব্যক্তি। বাকী সকলোৱে ইমান দিনে অকল সীমান্তত কাঁইটীয়া তাঁৰৰ বেৰ দিয়াৰ কথাহে কৈ আহিছে। আমাৰ স্থিতি ক্লিয়াৰ, অবৈধ নাগৰিক যি আছে সেইসকল যাব লাগে। আমাৰ পাৰ্টীৰ পলিচি হ'ল 1971 25 মাৰ্চ আসাম একৰ্ডৰ এক দিন পিছতো কোনো মানুহ, এক ঘণ্টা পিছতো যদি কোনো মানুহ ইয়াত আহিছে, হি শ্বুড বি ট্ৰেটেড এজ এ ফৰেনাৰ, অবৈধ, এণ্ড হি শ্বুড গ' এণ্ড হি মাষ্ট গ' এইটো আমাৰ পলিচি। কোনো এজন বিদেশী নাগৰিক ইয়াত থাকিব নালাগে, আৰু যদি থাকে তেখেত বিদায় কৰিব লাগে। বৰ্ডাৰ সব পলিটিকেল পাৰ্টি কৈ আছে ফেঞ্চিং কৰিব লাগে, মই পাৰ্লিমেণ্টত কৈছোঁ এইটো ঢকোচলা বন্ধ কৰিব লাগে। এইটো পইচা লুটাৰ এটা ধান্দা, হাজাৰ কোটি টকা বৰবাদ হৈছে। এইটো বৰ্ডাৰটো চিলিং হ'ব লাগে। এইটো মোৰ পাৰ্টীয়ে, আমাৰ UDF পাৰ্টীয়ে প্ৰথম বৰ্তমান এইটো দাবী দিছে, আৰু এইটোৰ কাৰণে আমাৰ পলিচিটো ক্লিয়াৰ, এজনো বিদেশী বাংলাদেশী নাগৰিক আমাৰ ইয়াত থাকিব নালাগে, দে মাষ্ট পাৰফৰ্ম ইয়াৰ। যিদিনাৰ পৰা NRC ফৰ্মুলা আহিছে আমি ৱেলকাম কৰিছোঁ, আমি বিচাৰি আছোঁ NRC যেতিয়ালৈকে যিমান জলদি হৈ যায়। আমাৰ বহুত মাইনৰিটি মানুহৰ মাথাত ওপৰত বাংলাদেশীসকলে লিখি দিছে, NRC যদি প্ৰিপেয়াৰ হৈ যায় চব মানুহ ফ্ৰীলি ঘূৰিব পাৰিব, মই ভাৰতীয় নাগৰিক, আৰু সেইটোৰ কাৰণেই আমি NRCক ৱেলকাম কৰিছোঁ। NRC যিমান জলদি হয় NRC প্ৰিপেয়াৰ হ'ব লাগে, আৰু মানুহৰ মাথাত যে দাগ লাগি আছে বাংলাদেশী সেইটো ক্লিয়াৰ হ'ব লাগে। আনকি NRC উন্নীতকৰণৰ দাবীও আজমল চাহেবৰ নেতৃত্বাধীন সংগঠন অসম ৰাজ্যিক জমিয়ত উলামাই 1990 চনতে উত্থাপন কৰিছিল। আজি বহুতে আজমল চাহাবক বেপাৰী বুলি কয়, আৰু বহুতে ক'ব খোজে আজমল চাহাবে বেপাৰৰ স্বাৰ্থত ৰাজনীতি কৰি আছে। কিন্তু আজমল চাহাবৰ বেপাৰ অসমত আছে জানো? তেওঁ আৰৱ দেশসমূহত, ইউৰোপৰ দেশসমূহত তেওঁৰ ব্যৱসায় আছে। আৰৱ দেশত, ইউৰোপৰ দেশত ব্যৱসায় এষ্টাব্লিছ কৰিবৰ কাৰণে অসমত ৰাজনীতি কৰিব লাগে জানো? আৰু বহুতে কৈছে কি আজমল চাহাবে টিকেট বিক্ৰী কৰিছে, টিকেট 50 লাখত বিক্ৰী কৰিছে। আজমল চাহাবৰ মেনেজাৰে মাহে 50 লাখ টকা দৰমহা পায়। অসমৰ জাতীয় জীৱনত আজমল চাহাবৰ ভূমিকা অপৰিসীম। গৰ্ব অনুভৱ কৰে আজমল চাহাবে নিজকে এজন নিভাঁজ অসমীয়া বুলি পৰিচয় দি। সেয়েহে আজমল চাহাবৰ ডিঙিত আমি প্ৰতি মুহূৰ্ততে দেখা পাওঁ অসমীয়া জাতিৰ গৌৰৱ, ফুলাম গামোচা। ভৱিষ্যত প্ৰজন্মই আজমল চাহাবক এজন ৰাজনীতিবিদ বা প্ৰতিষ্ঠিত ব্যৱসায়ী হিচাপে জনাতকৈ এজন অসমীয়া হিচাপে জনাটো তেওঁ বিচাৰে, এজন ভাল অসমীয়া। আজমল চাহাবে সততাৰে ধন উপাৰ্জন কৰি সেই ধনেৰে দুখীয়া আশ্ৰয়হীন জনতাক সহায় কৰিছে। অসমৰ সত্ৰ, নামঘৰ, মছজিদ আদিৰ প্ৰতি থকা তেওঁৰ শ্ৰদ্ধা আৰু সেইসমূহলৈ আগবঢ়োৱা আৰ্থিক অনুদানে তেওঁৰ মহানুভৱতাক প্ৰতিফলিত কৰে। যেতিয়া এগৰাকী ব্যক্তিয়ে সমাজৰ কাৰণে নিস্বাৰ্থ মনেৰে কাম কৰে আৰু তাৰ পিছতো আনে তেওঁৰ কৰ্মৰ সততা উপলব্ধি নকৰে বা বুজিবলৈ চেষ্টা নকৰে, তেতিয়া মানুহ হিচাপে সকলোৰে মনত বেয়া লগাটো স্বাভাৱিক, হতাশা উপজাটো স্বাভাৱিক। কিন্তু আজমল চাহেব এই ক্ষেত্ৰত ব্যতিক্ৰম। আমাকে চলে থে জানিবে মঞ্জিল মগৰ লোক চাথ আতে গে অৰ কাৰবা বন্তা গা। আমি সকলো ওলাইছিলোঁ। এতিয়া মোৰ লগত লাখ লাখ মানুহ আছে অসমৰ, নহ'লে কমচে কম 40-50 লাখ জনগণ মোৰ লগত আছে। মই কেনেকুৱা অকলে ফিল কৰিম? মই অকলে ফিল কৰা নাই কেতিয়াও।